বন্ধুসকল নোটিফিকেশন প্রকাশ পালে এম আৰ সেলৰ নোটিফিকেশন হয় বন্ধুসকল ইন্ডিয়ান নেভি সেলৰ মেট্রিক রিক্রুটৰ প্রকাশ পালে নোটিফিকেশন এইবাৰ টোটেল পোস্ট আহিছে 300 আপোনালোকৰ ট্রেনিং পিৰিয়ডত পাব 14,600 টকাকৈ আৰু ট্রেনিং সাকসেসফুলি কমপ্লিট কৰি লোৱাৰ পিছত আপোনালোকৰ পে মেট্রিক্স হ'ব 21,700 টকাৰ পৰা 69,100 টকাৰ ভিতৰত আৰু এম এছ পি আপোনালোকে পাব 5,200 টকা প্লাছ থাকিব ডি এ বয়স আপোনালোকৰ হ'ব লাগিব 1 এপ্ৰিল 2002 চনৰ পৰা 30 ছেপ্টেম্বৰ 2005 চনৰ ভিতৰত কোৱালিফিকেশ্যন বিচাৰিছে চিম্পলি মেট্ৰিক পাছ হ'লে এপ্লাই কৰিব পাৰিব হাউ টু প্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব অনলাইন এপ্লাই কৰিব পাৰিব ইণ্ডিয়ান নেভিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'বলৈ গৈ আছে 29 অক্টোবৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 2 নৱেম্বৰ বনেসকল লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে য'ত আপোনালোকে এক্সাম ৰিলেটেড প্ৰব্লেমসমূহ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্টছ আৰু ফটো চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ আজিয়ে ডাউনলোড কৰক এক্সাম হটস্পট এপ্লিকেশ্যন গুগল প্লে ষ্টোৰৰ পৰা এই এপ্লিকেশ্যনটো ডাউনলোড কৰা লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাব তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা ডাউনলোড কৰি ল'ব পাৰিব বা গুগল প্লে ষ্টোৰত গৈ আপোনালোকে এক্সাম হটস্পট সার্চ করলে আমার এপসটো পাব তারপর সিধা আপনাদের ডাউনলোড করে লব পাৰিব আপনাদের এই নোটিফিকেশন তো সাবলে আর অনলাইন এপ্লাই করবলে কারণে ভিজিট করক job.info অফিসিয়াল ওয়েবসাইট job.info.com লিংক ভিডিও টু ডিসক্রিপশন লগতে আমার job.info অফিসিয়াল ওয়েবসাইটে পাব তারপর আপনাদের ফলো করে সিধা ডাউনলোড নোটিফিকেশনত ক্লিক করে নোটিফিকেশন তো ডাউনলোড করব পাৰিব 29 অক্টোবরের পর আপনাদের অনলাইন এপ্লাইত ক্লিক করলে অনলাইন এপ্লাইও করব পাৰিব এটিও যদি আছে আপনাদের মাইন্ডত কিবা কোয়েশ্চন কমেন্টের লগতে এক্সাম হটস্পট এপটো সুধিব পাৰে ভিডিওটো ভাল পালে করক লাইক কমেন্ট আর শেয়ার করব না পাহৰিব যি সকল ফ্রেন্ডে মোৰ ভিডিও এতিয়ালৈকে চাব পৰা নাই নেক্সট ভিডিওত আকৌ লগ পাম ভিডিওৰ সৰ্বে ধন্যবাদ জয় আই অসম